নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি বিভিন্ন সময়ত অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ জৰিয়তে কেনেকৈ আপুনি স্মল স্কেল ইণ্ডাষ্ট্ৰী প্ৰজেক্টবিলাক ঘৰতে কাম কৰিব বা আপুনি আপোনাৰ অঞ্চলতে কৰি আপুনি লাভৱান হ'ব, আমি কণ্টেণ্ট প্ৰস্তুত কৰোঁ। আপোনালোকে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো এই কণ্টেণ্টবিলাক এটা উদ্যোগ আৰম্ভণি কৰিবৰ কাৰণে বা এটা স্থানীয়ভাৱে এণ্টাৰপ্ৰেনাৰ এজনৰ কাৰণে লাগতিয়াল যিখিনি ইনফৰ্মেশ্যন আমি শ্বেয়াৰ কৰিব চেষ্টা কৰোঁ, ই যথেষ্ট গুৰুত্বপূৰ্ণ। আপুনি ভিডিঅ'টো শেষলৈকে চাব, কিয়নো আজি আমি আলোচনা কৰিম অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ জৰিয়তে আপুনি কেনেকৈ লাভান্বিত হ'ব পাৰিব, কেনেকৈ আপুনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ ট্ৰেইনিংবিলাক লৈ বা অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদত জড়িত হৈ আপুনি আপোনাৰ অঞ্চলৰ মানুহক উপকাৰ কৰিব পাৰিব। আমি গোটেই কথাখিনি শেষলৈকে আলোচনা কৰিম। নিশ্চিত ৰূপত আপোনালোকৰ লাভান্বিত হ'ব। বন্ধুসকল, আমি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদত আমি এটা মেম্বাৰশ্বিপ ড্ৰাইভ আমি কৰিছিলোঁ, যে সদস্য আমি ভৰ্তি এটা প্ৰক্ৰিয়া কৰিছিলোঁ। এই সদস্য ভৰ্তি প্ৰক্ৰিয়াটোৰ জৰিয়তে আপুনি আমাৰ অৰ্গেনাইজেশ্যনত জড়িত হ'ব পাৰিব। অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদত আপুনি সদস্য হ'বৰ কাৰণে ৩,৫০০ টকাৰ এটা মেম্বাৰশ্বিপ ফিজ দিব লগা হয়, যিটো নন ৰিফাণ্ডেবল হয়। এই মেম্বাৰশ্বিপ ফিজটো আপুনি দিয়াৰ কাৰণে আপোনাক এটা লোকেশ্যনত কাম কৰিবলৈ অথৰাইজ কৰা যায়, আৰু সেই লোকেশ্যনটোত আপুনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন ফ'ল' কৰি আপুনি কাম কৰিব পাৰিব। বিশেষকৈ অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ যিবিলাক প্ৰশিক্ষণ, এৱাৰনেছ কেম্পেইন ইত্যাদিবিলাকত আপুনি জড়িত হ'ব পাৰিব। আৰু এই ৩,৫০০ টকা আমি চাৰ্জটো ৰখা যায়, কিয়নো আপোনাক আমি কিছু ডকুমেণ্টছ, কিছু মেটেৰিয়েল এণ্ড ট্ৰেইনিং আমি প্ৰভাইড কৰিব লগা হয়। গতিকে ৩,৫০০ টকা দি আপুনি সেই অঞ্চলত কাম কৰিবলৈ আপুনি অথৰাইজ হয়, আৰু আপুনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ সৈতে জড়িত হ'ব পাৰিব। ২ নম্বৰটো হৈছে, যদি আপুনি অৰ্গেনাইজেশ্যনৰ প্ৰশিক্ষণ ল'ব বিচাৰিছে, যিকোনো এটা ছাবজেক্ট আপুনি প্ৰশিক্ষণ ল'ব পাৰে, তাৰ কাৰণে আমি ৫০০ টকাৰ মিনিমাম চাৰ্জ লোৱা যায়। ৫০০ টকাৰ বিনিময়ত আপুনি ধূপকাঠি কেনেকৈ প্ৰস্তুত কৰে, ফিনাইল কেনেকৈ প্ৰস্তুত কৰে, টয়লেট ক্লিনাৰ কেনেকৈ, ডিছৱাছ বাৰ কেনেকৈ, এই ধৰণৰ প্ৰশিক্ষণবিলাক আমি মাজে মাজে ৱৰ্কশ্বপ এণ্ড ট্ৰেইনিং অৰ্গেনাইজ কৰোঁ। তো আপুনি এই প্ৰশিক্ষণত জড়িত হ'ব পাৰে। এই প্ৰশিক্ষণটোৰ অন্তত আমি আপোনাক এখনকৈ চাৰ্টিফিকেট, অনলাইন এণ্ড অফলাইন ট্ৰেইনিং হ'লে এখন চাৰ্টিফিকেট দিয়া যায়, প্লাছ আপোনাক আমি এটা প্ৰজেক্ট ৰেডি কৰি দিওঁ, কোটেশ্যন ৰেডি কৰি দিওঁ, আৰু লগতে আমি এটা এগ্ৰিমেণ্টছো আপোনাক দিওঁ, যিটো এগ্ৰিমেণ্টছত ৩ লাখ আৰু 10 লাখ টকাৰ প্ৰডাক্ট যদি আপুনি মেকিং কৰে, তেতিয়াহ'লে বাইবেক আমি কৰোঁ, বা আমি এইটো চেলছত আমি আপোনাক কমপ্লিট ছাপোৰ্ট কৰোঁ। গতিকে এই ধৰণৰ আমি এটা ডিল কৰোঁ। ঠিক সেইধৰণে অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদত আপুনি ৯,৯৯৯ অৰ্থাৎ ১০,০০০ টকা আপুনি খৰচ কৰি ষ্টাৰ্টিং এটা ব্যৱসায় আৰম্ভণি কৰিব পাৰে। ধূপকাঠি হওক, ফিনাইল হওক, টয়লেট ক্লিনাৰ হওক, আপুনি ১০,০০০ টকাৰ ষ্টাৰ্টিং ইনভেষ্টমেণ্ট কৰি আপুনি উদ্যোগ এটা আৰম্ভণি কৰিব পাৰে ঘৰতে। তাৰ কাৰণে যিখিনি প্ৰশিক্ষণ লাগে, যি ডকুমেণ্টেশ্যন লাগে, এইখিনি আমি কমপ্লিট আপোনাক ছাপোৰ্ট কৰোঁ। ইয়াৰ উপৰিও আপুনি যদি ভাবে যে মই ঘৰতে ধূপকাঠিৰ মেচিন লৈ উদ্যোগ আপুনি আৰম্ভণি কৰোঁ, তেতিয়াহ'লে আপুনি ৩ লাখ টকাৰ এটা প্ৰজেক্ট আপুনি ৰেডি কৰি ল'ব পাৰে। যদি প্ৰজেক্টটো বনোৱাত অসুবিধা হয়, তো আমি আপোনাক প্ৰজেক্টটো বনায়ো হেল্প কৰি দিম। আপুনি এই ৩ লাখ টকাত আপুনি 2টা মেচিন লৈ পেলাই আপুনি প্ৰজেক্টটো ষ্টাৰ্ট কৰিব পাৰে। ৩ লাখ টকা পাবৰ কাৰণে আপুনি বেংকৰ পৰা লোন ল'ব পাৰে, DICৰ ওচৰত আপুনি যাব পাৰে, বা আপুনি গভৰ্ণমেণ্ট এজেঞ্চিবিলাকত আপুনি এপ্ৰ'চ কৰিব পাৰে। যদি আপুনি ভাবে নিজে ইনভেষ্টমেণ্ট কৰোঁ, নিজে আপুনি ব্যৱসায়ত পইচাটো লগাওঁ, তেতিয়া তেনেকৈও আপুনি এই উদ্যোগটো আৰম্ভণি কৰিব পাৰে। যদি ৩ লাখ টকা খুব অসুবিধা হয়, তেতিয়াহ'লে আপুনি এটা মেচিন লৈ পেলাই মেচিন এণ্ড ৰ মেটেৰিয়েল মোটামুটি ১.৫ লাখমান টকাৰ ইনভেষ্টমেণ্ট কৰি আপুনি উদ্যোগটো আৰম্ভণি কৰিব পাৰিব। তো এনেকৈ কৰিলেও আমি আপোনাৰ যি প্ৰডাক্ট মেনুফেকচাৰিং কৰে, কমপ্লিট চেলছত আমি আপোনাক ছাপোৰ্ট কৰোঁ। চেলছৰ লগত আমাৰ এটা এগ্ৰিমেণ্টো আপোনালোকক আমি বনাই লওঁ। ইয়াৰ উপৰিও যদি আপুনি ভাবে যে মই ডিজাইনিং, ব্ৰেণ্ডিং এই ক্ষেত্ৰত কাম কৰোঁ, তেতিয়াহ'লে নিশ্চিত ৰূপত আমি ডিজাইনিং এণ্ড প্ৰিণ্টিং, আপোনাৰ যি ধূপকাঠিৰ পেকেট, ডিজাইনিং এণ্ড ব্ৰেণ্ডিং, তাতো আমি আপোনাক কাম কৰি দিওঁ। ইয়াৰ উপৰিও আপুনি এটা অৰ্গেনাইজেশ্যনত আপুনি আগবাঢ়ি যাবৰ কাৰণে যি আপোনাৰ ডকুমেণ্টেশ্যনৰ কাম থাকে, যেনেকৈ কোম্পানী ফৰ্মেশ্যন কৰা, ট্ৰেড লাইচেঞ্চ ৰেডি কৰা, MSME লোৱা, উদ্যোগ আধাৰ লোৱা, ISO লোৱা, ট্ৰেডমাৰ্ক লোৱা, ইয়াৰ উপৰিও GST, এনুৱেল কমপ্লায়েন্স ইত্যাদি কামবিলাক থাকে। এই কামবিলাকতো আমি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ যিবিলাক আমাৰ চেণ্টাৰ আছে, কেন্দ্ৰ আছে, এই কেন্দ্ৰবিলাকৰ জৰিয়তে আপুনি লাভান্বিত হ'ব পাৰিব। আৰু আমি চেষ্টা কৰোঁ যাতে আমাৰ লগত জড়িত এণ্টাৰপ্ৰেনাৰসকলৰ ডকুমেণ্টেশ্যন ক্ষেত্ৰত যথেষ্ট ভাল ৰেকৰ্ড থাকে, যাতে তেওঁলোকে গভৰ্ণমেণ্টৰ প্ৰজেক্ট আৰু বেংকৰ লোন পাবৰ কাৰণে তেওঁলোকৰ হেল্প হয়। আৰু আপুনি নিশ্চিতভাৱে জানে যে বেংকৰ যথেষ্ট ছাবচিডি থাকে লোনবিলাকত, আৰু গভৰ্ণমেণ্টে যথেষ্ট ভাল ভাল স্কিম প্ৰস্তুত কৰে। গতিকে আপুনি এই বিষয়বিলাকত আপুনি উদ্যোগ আৰম্ভণি কৰি অকল ব্যৱসায়টো কৰাই নহয়, ব্যৱসায়টোত আপুনি কাম কৰাই নহয়, আপুনি টেকন'লজি ইউজ কৰাই নহয়, আপুনি চেষ্টা কৰিব যাতে আপুনি গভৰ্ণমেণ্ট আৰু বেংকৰ ছাপোৰ্ট পায়। ইয়াৰ উপৰি আমাৰ যিসকল এণ্টাৰপ্ৰেনাৰ থাকে, তেওঁলোকক আমি ডিজিটেলি পাব্লিছ কৰিব চেষ্টা কৰোঁ, ডিজিটেলি তেওঁলোকক আমি আগবঢ়াই নিবলৈ চেষ্টা কৰোঁ। যদি আপুনি ভাবে যে আপুনি সেইধৰণে আমাৰ জড়িত হওঁ, তো আপুনি জড়িত হ'ব পাৰে। ইয়াৰ উপৰি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ বিভিন্ন অঞ্চলত আমি স্থান, আপুনি লোকেল চেণ্টাৰবিলাক আমি দিওঁ। সেই কেন্দ্ৰবিলাকো আপুনি খুলি ষ্টাৰ্ট কৰি আপুনি এটা ধুনীয়া উদ্যোগ বা ধুনীয়া আপুনি এটা ব্যৱসায় আৰম্ভণি কৰিব পাৰে। গতিকে বন্ধুসকল, নিশ্চিত ৰূপত যথেষ্ট লাভ এটা প্ৰক্ৰিয়া হয়, যথেষ্ট সুন্দৰ এটা প্ৰক্ৰিয়া হয়।
আপুনি লাভান্বিত হ'ব পাৰিব, আপুনি আগবাঢ়ি যাব পাৰিব। এতিয়া বহুজন বন্ধুৰ প্ৰশ্নও থাকে যে আমি এই বিষয়ত আমি যদি কিবা কাৰণে নিগেটিভ হয়, যদি কিবা কাৰণে আমাৰ নহয়, তেতিয়া তেনেধৰণৰ প্ৰশ্ন থাকে। চ' এটা কাম আৰম্ভণি কৰিলে আপোনাৰ নিগেটিভ প্ৰশ্ন অহাটো স্বাভাৱিক কথা, বা নিগেটিভ ধাৰণা অহাটো আপোনাৰ অতি স্বাভাৱিক কথা। কিন্তু এই নিগেটিভবিলাক আপুনি দেখাৰ পিছতো আপুনি পজিটিভ ধাৰণা লৈ পেলাই আপুনি কামত আগবাঢ়িব লাগিব। আৰু যদি আপুনি ভালকৈ এনালাইজ কৰে, ভালকৈ যদি ষ্টাডি কৰে, বা ভালকৈ যদি আপুনি উদ্যোগটোৰ ওপৰত আপুনি যদি নলেজ লয়, ট্ৰেইনিং লয়, তো নিশ্চিত ৰূপত আপুনি ইয়াতে ফেইল হোৱাৰ বা আপুনি ইয়াতে লছ হোৱাৰ প্ৰশ্নই নাথাকে। এটা কথা ঠিক যে নিশ্চিত ৰূপত আপুনি যদি প্ৰপাৰ কেলকুলেশ্যন কৰে, প্ৰপাৰ এটা ডকুমেণ্টেশ্যন কৰে, আৰু ভালকৈ আপুনি আগবাঢ়ি যোৱাৰ যদি পৰিকল্পনা কৰে, তো নিশ্চিত ৰূপত আপুনি চৰকাৰী সাহায্যই হওক, বেংকৰ লোনেই হওক, বা লোকেল কমিউনিটি ছাপৰ্টেই হওক, বা বিভিন্ন এই ধৰণৰ এজেঞ্চিবিলাকৰ আপুনি ছাপৰ্ট পাব। আপুনি যদি ইচ্ছা কৰে, এই ধৰণৰ উদ্যোগবিলাক কৰি বহুত লোকে নিজৰ লোকেল প্ৰডাক্ট, ভাল প্ৰডাক্ট মেকিং কৰি এক্সপৰ্ট হ'বলৈ কাম কৰিছে। তো নিশ্চিত ৰূপত আপুনি যদি চেষ্টা কৰে, আপুনি যদি ইচ্ছা কৰে, তো আপুনি এটা সফল এটা ৰূপ দিব পাৰে। গতিকে উদ্যোগটো আৰম্ভণি কৰাৰ পৰা, ডকুমেণ্টেশ্যনৰ পৰা, মেচিন ছেটআপৰ পৰা, ইয়াক এটা ভাল এটা ইক'চিষ্টেম ৰেডি কৰাৰ পৰা, গোটেই কামখিনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদে বিভিন্ন সময়ত কাম কৰি আহিছে। আৰু ইতিমধ্যে অসমৰ 4,000ৰো অধিক লোক স্বাৱলম্বী হৈছে, জড়িত হৈছে, আৰু এই মিছনটোত জড়িত হৈছে। নিশ্চিত ৰূপত আপোনালোকেও এই প্ৰজেক্টটো আৰম্ভণি কৰিব পাৰে, আগবাঢ়ি যাব পাৰে, আৰু সুন্দৰকৈ এটা গাঁৱতে থাকি, ঘৰত থাকি এটা উদ্যোগৰ বিপ্লৱ আপুনি সৃষ্টি কৰিব পাৰে। আৰু বা আমি অন্যান্য ক্ষেত্ৰত, এডুকেশ্যন ক্ষেত্ৰতো আমি কাম কৰোঁ, বা হেল্থ কেয়াৰত কাম কৰোঁ, এগ্ৰিকালচাৰত কাম কৰোঁ। আপুনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ বিভিন্ন আঁচনিবিলাকত, বিভিন্ন প্লানবিলাকত আপুনি জড়িত হৈ নিজে স্বাৱলম্বী হোৱাৰ লগতে অন্যজন লোককো আপুনি স্বাৱলম্বী কৰি তুলিব পাৰিব। গতিকে বন্ধুসকল, আশা ৰাখোঁ আপোনালোকে জড়িত হ'ব, আশা ৰাখোঁ আপোনালোকে আমাৰ এই প্ৰচেছটোত গোটেই জানিবৰ কাৰণে আমাক যোগাযোগ কৰিব, আমাক কোঅৰ্ডিনেট কৰিব, আমাৰ লগত আপোনালোকে ফোন কৰিব। আমি ডেছক্ৰিপশ্যনত ফোন নম্বৰ ডিটেইল দিয়া আছে। গতিকে নিশ্চিত ৰূপত এই উদ্যোগবিলাক আৰম্ভণি